হেল্ল' এভৰিৱান আজি একদম চিম্পলকৈ বনাব পৰা এটা বিৰিয়ানীৰ ৰেচিপি লৈ আহিছোঁ। এইফালে মই পিঁয়াজখিনি প্ৰথমতে কাটি লৈছোঁ মিহিকৈ, তাৰপিছত ভাজি ল'লোঁ। পিঁয়াজখিনি অলপমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজিব, তেতিয়াহে ধুনীয়া ক্ৰিস্পি হৈ উঠে। আচলতে গোটেইখিনি পিঁয়াজ মই একেলগে ভজা নাই, দুবাৰ তিনিবাৰ এনেকৈ ভাজি লৈছোঁ, কাৰণ একেলগে ভাজিলে এই ক্ৰিস্পিনেছটো নাহে মানে। তাৰপিছত এইফালে অলপমান দৈ লৈছোঁ, যিখিনি মই অকণমান ফেটি লৈছোঁ। এইফালে মই চিকেনখিনি 4-5 ঘণ্টাৰ কাৰণে মেৰিনেশ্যন এটা কৰিছোঁ। মেৰিনেশ্যনটো কৰিবৰ কাৰণে সেই ভাজি থোৱা পিঁয়াজ অলপমান দিছোঁ, ধনিয়াৰ গুড়ি, জিৰাৰ গুড়ি, জালুকৰ গুড়ি আৰু লগতে অলপমান কাশ্মীৰী মিৰ্চ দিছোঁ। আৰু বিৰিয়ানী মছলাটো কিন্তু আপোনালোকে দিব, বিৰিয়ানী মছলাটোৰ নিদিলে সেইটো টেষ্ট নাহিব, যিটো বিৰিয়ানীত একচুৱেলি আহে। আৰু ইয়াত হালধি, নিমখ, মিঠাতেল আৰু আদা নহৰুৰ পেষ্টটোতো আছেই বাৰু। গোটেইখিনি দি ধুনীয়াকৈ সানি লৈছোঁ হাতেৰে, আৰু হাতেদি নাসানিলে কিবা এটা ভাল নালাগে দিয়কচোন। আৰু শেষত ধনিয়া আৰু পদিনাৰ পাতটো এড কৰিবলৈ নাপাহৰিব। এতিয়া অলপমান গৰম গাখীৰত কেশৰ মিলাই থৈছোঁ, যাতে ফ্লেভাৰটো এৰি দিয়ে। আধা ঘণ্টামানৰ পিছত ৰেডি হৈ যাব বাৰু এইটো। তাৰপিছত মই ৰেডি কৰি ল'লোঁ ৰাইচখিনি, যিখিনি মই বইল কৰি ল'ম 80% মান কুক হোৱালৈকে। ইয়াত মই গোটা মছলাবোৰ যেনেকৈ জাবিত্ৰী, জয়ফল, গোটা জিৰা, ইলাইচি, লং আৰু দালচেনি দি পেলাই বইল কৰি লৈছিলোঁ পানীখিনি, তাতে চাউলখিনি দি 80% কুক হোৱালৈকে বইল কৰি ল'লোঁ। এতিয়া ফ্ৰাই কৰি আছোঁ আলু কেইপিচমান। আলু কেইপিচ পিছে আপোনালোকে বইল কৰি ল'ব প্ৰথমতে, তাৰপিছতহে দমত দিব। মোৰ আলু কেইপিচ অকণমান কম সিজিল। এতিয়া ফ্ৰাই কৰিব লৈছোঁ মাংসখিনি। মাংসটো সেই একেই গোটা মছলাখিনিয়ে মই ইউজ কৰিছোঁ, যিখিনি আমি বেছিকেলি বিৰিয়ানীত কৰোঁ। তাৰপিছত মাংসত অলপমান পিঁয়াজো এড কৰিছোঁ বাৰু এক্সট্ৰাকৈ, যাতে গ্ৰেভিটো অলপ ঠিক হয়। এয়া মোৰ মাংসও ৰেডি হৈ যাব। মাংসখিনি 80% মান হোৱালৈকে সিজাই ল'ম, তাৰপিছত অলপমান এনেকৈ কাঢ়ি থ'ম, যিহেতু মই লেয়াৰ কৰিম। এতিয়া তলত প্ৰথমতে অলপমান মাংসৰ গ্ৰেভি আৰু মাংস দি ওপৰত এটা লেয়াৰ্ছ ভাত দিছোঁ। এনেকৈ আলুখিনি মাজে মাজে সুমুৱাই দিছোঁ, যাতে ফ্লেভাৰটো আহে। দেন মই সেই তিয়াই থোৱা গাখীৰৰ যোনটো মিক্সাৰ আছিলে সেইখিনি দি দিছোঁ। বহুতে বিৰিয়ানীত কেওৰা ৱাটাৰটো ইউজ কৰে, বাট মোৰ ওচৰত আছিলে যদিও মই দিবলৈ পাহৰি থাকিলোঁ। এনেকৈও কিন্তু খাই বিৰাটেই টেষ্টি লাগে। এইফালে মাংসৰ এটা লেয়াৰ দিলোঁ, দেন মই দিছোঁ পদিনা আৰু ধনিয়াৰ পাত, তাৰপিছত আকৌ সেই গাখীৰখিনি, তাৰপিছত আকৌ সেই পিঁয়াজখিনি যোনখিনি ফ্ৰাই কৰি থৈছিলোঁ এয়া, তাৰপিছত আকৌ ভাত দি দিলোঁ। এনেকৈ লেয়াৰ বাই লেয়াৰ কৰিলে আচলতে বিৰিয়ানীটো বিৰাটেই ধুনীয়া লাগে। আৰু মই যিহেতু দমত দিম, তো সেইকাৰণে এনেকৈয়ে দিছোঁ। এতিয়া আকৌ ওপৰত অলপমান সেই একেটা প্ৰচেছকৈ ফ'ল' কৰিছোঁ। যিহেতু বিৰিয়ানীৰ ডিমটো খাই বিৰাট ভাল লাগে, সেইকাৰণে ডিমো দি দিছোঁ, আৰু ওপৰত অকণমান ঘি দিছোঁ। মোৰ পিছে ঘিখিনি অকণমান কম গলিছিলে, সেইকাৰণে এনেকৈ দিলোঁ। আৰু লগত অকণমান নেমু চেপিছোঁ, আৰু কেইপিচমান নেমু ইয়াত এনেকৈ দি দিছোঁ। বিৰাটেই ধুনীয়া লাগে আচলতে এনেকৈ দিলে। তাৰপিছত মই আটাই দি এনেকৈ গোটেইটো পেকিং কৰি ল'লোঁ, মানে দম দিছোঁ। প্ৰায় 20 মিনিট মানৰ কাৰণে মই দম দিছিলোঁ, আৰু আধা ঘণ্টামানৰ পিছতহে কিন্তু খুলিছোঁ। মানে তেতিয়া বিৰিয়ানীটো বিৰাটেই মানে ধুনীয়া হয়। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব। এইফালে মোৰ বিৰিয়ানী ৰেডি হৈ গ'ল, আৰু খাই বিৰাটেই টেষ্টি লাগিলে। তো আপোনালোকেও কমেণ্ট কৰি জনাবচোন কেনেকুৱা হৈছে আপোনালোকৰ বিৰিয়ানী। ৰাইটাৰ ৰেচিপিটো পিছে মই শ্বৰ্টহে দিব পাৰিম, ইয়াত সময়ে নহ'লে। বাৰু যি নহওক, আমি এইফালে চবেই মিলি খাই ল'লোঁ। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম।